দিয়কচোন ডাইরেক্ট আমি থিয় হম আমি যিমান ষ্টাফ আছো এক লাইনত ৰাখক তহঁতক চাকৰি কৰিব দিব নোৱাৰো চাকৰি নিদিওঁ টকা নিদিওঁ তহঁতক গুলি কৰি মাৰি দিম বুলি গুলি কৰি দিয়ক তেতিয়াহ'লে আমি শান্তি পাম গোটেই বিটিচি চৰকাৰ হওক অসম চৰকাৰ হওক মোৰ মুখৰ পৰা মই ধিক্কাৰ দিছোঁ এনেকুৱা চৰকাৰ যদি থাকে আমাৰ যিটো নিউ জেনেৰেশ্যন তেওঁলোকৰ পতন অনিবাৰ্য তেওঁলোকে এতিয়া গাড়ীত বহি আছে তেওঁলোকে কি গম পাব আমি কেনেকৈ চলিছোঁ তেওঁলোকে গম পালে হয় যদি আমাৰ নিচিনাকৈ থাকিলে হয় আমাৰ নিচিনাকৈ এইখন আসনত থাকিলে বিজনীটো শিক্ষকৰ কিয় আজি কুপতি প্ৰাণী শিক্ষকৰ আমাক গুলি কৰি মাৰি দিয়ক ডাইৰেক্ট আমি থিয় হম আমি যিমান ষ্টাফ আছো এক লাইনত ৰাখক তহঁতক চাকৰি কৰিব দিব নোৱাৰো চাকৰি নিদিওঁ টকা নিদিওঁ তহঁতক গুলি কৰি মাৰি দিম বুলি গুলি কৰি দিয়ক তেতিয়াহ'লে আমি শান্তি পাম গোটেই বিটিচি চৰকাৰ হওক অসম চৰকাৰ হওক মোৰ মুখৰ পৰা মই ধিক্কাৰ দিছোঁ এনেকুৱা চৰকাৰ যদি থাকে আমাৰ যিটো নিউ জেনেৰেশ্যন তেওঁলোকৰ পতন অনিবাৰ্য তেওঁলোকে এতিয়া গাড়ীত বহি আছে তেওঁলোকে কি গম পাব আমি কেনেকৈ চলিছোঁ তেওঁলোকে গম পালে হয় যদি আমাৰ নিচিনাকৈ থাকিলে হয় আমাৰ নিচিনাকৈ এইখন আসনত থাকিলে বিজনীটো শিক্ষকৰ কিয় আজি কুপতি প্ৰাণী শিক্ষকৰ আমাক গুলি কৰি মাৰি দিয়ক ডাইৰেক্ট আমি থিয় হম আমি যিমান ষ্টাফ আছো এক লাইনত ৰাখক তহঁতক চাকৰি কৰিব দিব নোৱাৰো চাকৰি নিদিওঁ টকা নিদিওঁ তহঁতক গুলি কৰি মাৰি দিম বুলি গুলি কৰি দিয়ক তেতিয়াহ'লে আমি শান্তি পাম গোটেই বিটিচি চৰকাৰ হওক অসম চৰকাৰ হওক মোৰ মুখৰ পৰা মই ধিক্কাৰ দিছোঁ এনেকুৱা চৰকাৰ যদি থাকে আমাৰ যিটো নিউ জেনেৰেশ্যন তেওঁলোকৰ পতন অনিবাৰ্য তেওঁলোকে এতিয়া গাড়ীত বহি আছে তেওঁলোকে কি গম পাব আমি কেনেকৈ চলিছোঁ তেওঁলোকে গম পালে হয় যদি আমাৰ নিচিনাকৈ থাকিলে হয় আমাৰ নিচিনাকৈ এইখন আসনত থাকিলে বিজনীটো শিক্ষকৰ কিয় আজি কুপতি প্ৰাণী শিক্ষকৰ